DKD College. অজ্ঞান আন্ধারৰ বাধা ভাঙি অৰে জীৱন উজ্বলাই তোলা। অজ্ঞান আন্ধারৰ বাধা ভাঙি অৰে জীৱন উজ্বলাই তোলা। পূজনীয় সমৰ জ্ঞানৰ জুৰি দেৰগাঁও কমল দুৱৰা কলেজ। পূজনীয় সমৰ জ্ঞানৰ জুৰি দেৰগাঁও কমল দুৱৰা কলেজ। ৬২ চনৰে ১৬ আগষ্ট তাৰিখে আৰম্ভিছিলে কলেজখন বাপুজী মন্দিৰ প্ৰাংগণ। আৰম্ভিছিলে কলেজখন বাপুজী মন্দিৰ প্ৰাংগণ। জীৱনৰ সঞ্চিত ধন অধ্যক্ষ ৰূপে হৰকান্ত তিয়াগিলে দেহা। জননেতা নৰেন শৰ্মাই ৰাইজক লগতে DKD College. পুথিভঁৰাল বিজ্ঞানাগাৰ এনচিচি খেলৰ পথাৰ। প্ৰজ্ঞাৰ গৰিমা প্ৰভা গুৰু শিষ্যৰ সমন্বয়।
কাষে উজলি আমাৰ এই কলেজখনি ন পুৰণিৰ মহামিলনত প্ৰকাশে উজলি।